নমস্কাৰ ফ্ৰেণ্ড স্বাগতম মানে মৰমৰ ইউটিউব চেনেলটোলৈ ফ্ৰেণ্ডছ দুহেজাৰ বিশ বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিক অৰ্থাৎ এইচ এছ ছেকেণ্ডেৰী এক্সাম দিছিল আৰু তেওঁলোকৰ ৰিজাল্ট পাব্লিছ কৰিছে কিন্তু যিসকল ষ্টুডেণ্টৰ পাৰ্চেণ্টেজ কম আহিছে মাৰ্ক কম আহিছে তেওঁলোকে কেনেকৈ বেটাৰমেণ্ট দিব চ' বেটাৰমেণ্ট এক্সামটো কি কেতিয়া হ'ব পে'মেণ্ট কিমানকৈ কৰিব লাগিব পাৰ্চেণ্টেজ কেনেকুৱা হয় আপোনালোকৰ নতুন মাৰ্কশ্বিট নতুন চাৰ্টিফিকেট কেনেকুৱা ধৰণৰ হ'ব যদি আপোনালোকে আগতকৈ বেটাৰমেণ্ট একজামত যদি মাৰ্ক কম পায় তেনেহ'লে আপোনাৰ মাৰ্ক কাটিব নেকি পাৰ্চেণ্টেজ কমি আহিব নেকি চ' সকলো বস্তু বুজাই থবলৈ চেষ্টা কৰিম এই ভিডিঅ'তো ভিডিঅ'টো সম্পূৰ্ণকৈ আপোনালোকে চাই থাকিবলৈ চেষ্টা কৰিব ভিডিঅ'টো ষ্টিটিট ৰিকুৱেষ্ট যদি তেতিয়া লাইককনে লাইক কৰক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাগজত যিটো অল বেলাইকণ সেইটো চিলেক্ট কৰি থাকক তেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিব ত' ফ্ৰেণ্ডছ হওক যিটো বেটাৰমেণ্ট এক্সাম সেইটো প্ৰথমতে মই আপোনাক ক'ব বিচাৰিম এইটো কিন্তু ফেইল কৰা ষ্টুডেণ্টভাৱে নহয় যিসকলে পাছ কৰিছে তেওঁলোকৰ বাবেহে কিন্তু এইটো বেটাৰমেণ্ট এক্সামটো হয় ত' ইয়াতে চব প্ৰথম কথাটো হ'ল যে বেটাৰমেণ্ট মানে কি এইটো আপোনালোকে জানিব লাগিব চ' বেটাৰমেণ্ট মানুহ হ'ল আপোনালোকে অলপ উন্নত কৰা মানে ইয়াতে চিম্পুলকৈ ক'বলৈ হ'লে আপোনালোকে আগতে ফিফটি পাইছিল অৰ্থাৎ ফিফটি পাৰ্চেণ্টেজ হৈছিল এতিয়া আপোনালোকে ফিফটিটো অলপ মানে ওপৰত যাব লাগে চ' এইটো মানে বেটাৰ কৰিব লাগে চ' সেইটো হ'ল বেটাৰমেণ্ট এক্সাম চ' এতিয়া কাৰণে নিশ্চয় আপোনালোকে বুজি পাইছে যে বেটাৰমেণ্ট এক্সামটোকো নেক্সট কথা হ'ল যে বেটাৰমেণ্ট এক্সামটো কেতিয়া পতা হয় বা কেতিয়া হয় কেতিয়া ফৰ্ম ফিল আপ হয় ত' চাওক বেটাৰমেণ্ট এক্সামটো কেতিয়া হয় তেনেকুৱা ধৰণৰ যেতিয়া মেট্ৰিকৰ যেনেকুৱা হয় কম্পাৰমেণ্ট একজাম এক্সট্ৰাভাৱে পতা হয় পৃথকভাৱে পতা হয় তেনেকুৱা ধৰণে তেনেকুৱাকৈ কোনো ধৰণৰ বেটাৰমেণ্ট এক্সাম পতা নহয় চ' বেটাৰমেণ্ট এক্সামটো ৰেগুলাৰ যিসকল ষ্টুডেণ্ট এক্সাম দিয়ে তেওঁৰ লগতে আপোনালোকে অৰ্থাৎ সেই ছাত্ৰসকলৰ লগতে কিন্তু আপোনাৰ বেটাৰমেণ্ট এক্সামটো দিব লাগিব অৰ্থাৎ সহজ ভাৱত ক'বলৈ গ'লে আপোনালোকে পৰৱৰ্তী যিসকল ষ্টুডেণ্টে হায়াৰ ছেকেণ্ডেৰী একজাম দিব তেওঁৰ লগতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী এক্সাম দিব লাগিব সেইটো হ'ল বেটাৰমেণ্টটো আপোনালোকে তেওঁৰ লগতে আপোনালোকে দিব লাগিব চ' এতিয়া নেক্সট কথাটো হ'ল যিটো ইম্পৰ্টেণ্ট যিটো কথাটো হ'ল যে পাৰ্চেণ্টেঞ্চ যদি আপোনালোকে ডাইৰেক্টলি আপোনালোকে হায়াৰ ছেকেণ্ডেৰীত আপোনালোকে ধৰা হ'ল আপোনালোকে ফিফটি পাইছিল ফিফটি পাৰ্চেণ্টেজ পাইছিল তেনেহ'লে আপোনালোকে যদি বেটাৰমেনত আপোনালোকে ফৰ্টি নাইন পাৰ্চেণ্টেজ আহি যায় তেনেহ'লে আপোনালোকে এই ওৱান যিটো পাৰ্চেণ্টেজ সেইটো কাটিব নেকি নহয় আপোনালোকে পাৰ্চেণ্টেজ কাটি মানে কাটি নলয় বা আপোনালোকে কাটি নিদিয়ে সহজ ভাষাত ইয়াতে ক'বলৈ গ'লে আপোনালোকে দুটা এক্সাম দুটা এক্সামৰ পৰা আপুনি যিটো এক্সাম হায়েষ্ট পাব মাৰ্ক আপুনি সেইটো আপোনাক ধৰি দিয়া হ'ব চ' নেক্সট কথা হ'ল আপুনি কিমান ছাবজেক্ট দিব পাৰে বা আপুনি কিমান ছাবজেক্ট দিব পাৰিব বেটাৰমেণ্ট এক্সাম ত' ইয়াতে চাওক যিটো হায়াৰ ছেকেণ্ডেৰী সেইটো আপোনালোকে হায়েষ্ট দিব পাৰিব আপোনালোকে চাৰিটা ছাবজেক্টত আপোনালোকে দিব লাগিব পাৰিব আৰ্টছ ছায়েঞ্চ কমাৰ্চ বুলি ইয়াতে কোনো কথা নাই আপোনালোকে যিকোনো চাৰিটা আপোনালোকে দিব পাৰিব চাৰিটাতকৈ আপুনি বেছি দিব নোৱাৰে আপোনালোকে হায়েষ্ট এটা দুটা তিনিটা চাৰিটে চ' এই ক্ষেত্ৰত মই আপোনালোকক ৰিকুৱেষ্ট কৰিম বা আপোনালোকক চাজেষ্ট দিবলৈ চেষ্টা কৰিম যে আপোনালোকে যদি দুটা ছাবজেক্টত দিব বিচাৰিছে তেনেহ'লে আপোনালোকে আপোনালোকে চাৰিটাই এপ্লাই কৰি দিয়ক কিয়নো আপোনালোকে এক বা দুই বা তিনি নম্বৰ আপোনালোকে বাবে আহি মানে বাঢ়ি যাব পাৰে মাৰ্কটো কমি নাযায় যদি আপোনালোকে কিবা কাৰণত যদি এটা ছাবজেক্ট মাৰ্ক কমি যায় তেনেহ'লে সেইটো কিন্তু কাউণ্টিং নহয় আগৰ যিটো মাৰ্ক আছে সেইটো কিন্তু আপোনাক কাউণ্ট কৰি দিয়া হয় ত' ফ্ৰেণ্ডছ হওক আপোনালোকে বেটাৰমেণ্টৰ বাবে আপোনালোকে পে'মেণ্ট কৰিবই লাগিব যিসকলে ষ্টুডেণ্ট ৰেগুলাৰ যিসকল ষ্টুডেণ্ট তেওঁলোকে ফৰ্ম ফিল আপ কৰিব তেতিয়া আপোনালোকে আপোনাৰ যি স্কুল কলেজ আছে আপুনি যিখন স্কুল কলেজত দিব তাতে আপোনালোকে যাব লাগিব আৰু তাত গৈ স্কুলত যিবিলাক অফিচ যিবিলাক কৰ্মচাৰী আছে তেওঁলোকৰ লগত আপোনাক আলোচনা কৰিব লাগিব আৰু তাত বান্ধি দিয়া নিৰ্দিষ্ট যি টকা আছে সেই টকাতে সেই টকাখিনি আপোনালোকে দিব লাগিব দিয়াৰ পিছত আপোনালোকে কিন্তু ফৰ্ম ফিল আপ কৰিব পাৰিব আপোনালোকে নিশ্চয় বুজি পাইছে যে বেটাৰমেণ্ট একজামটো কি হয় কেতিয়া পতা হয় কেনেকুৱা ধৰণৰ পতা হয় কিমানটা ছজেক্টত দিব পাৰি পে'মেণ্ট কিমান টকা কৰিব লাগে কেনেকৈ কৰিব লাগে পাৰ্চেণ্টেজ কমি আহিলে আমাক কমকৈ আহিব নেকি বা কমকৈ দিব নেকি নহয় আপোনালোকৰ যিটো দুটা এক্সাম দিলে আপোনালোকৰ যিটো হায়েষ্ট মাৰ্ক আহিব সেইটোৱে আপোনালোকে দিয়া হ'ব চ' এতিয়া কথা হ'ল নেক্সট আৰু ইম্পৰ্টেণ্ট এটা কথা হ'ল যে আপোনালোকে ধৰা হ'ল আপোনালোকে দুটা ছাবজেক্ট দিছে দুটা দুটা ছাবজেক্ট দিছে ধৰা হ'ল ইংলিছ দিছে আৰু এডুকেশ্যন দিছে ধৰ হ'ল আপুনি ইংলিছত যদি আপোনালোকে প্ৰথমতে পাইছিল ত্ৰিছ আৰু আপুনি এডুকেশ্যনত পাইছিল আপোনালোকে চল্লিছ এতিয়া ধৰা হ'ল আপোনালোকে কয় বেটাৰমেণ্টত গৈ ত্ৰিছত যি আছে আপোনালোকে ইয়াতে যদি ফ'ৰ্টি ফাইভ পায় আৰু এই যি চল্লিছ পাইছিলে আপুনি এডুকেশ্যনত ইয়াত যদি থাৰ্টি ফাইভ পায় তেনেহ'লে এইটো ধৰিব নে এই আগৰটো ধৰিব তো চাওক এই ক্ষেত্ৰত কি কৰা হ'ব এই ক্ষেত্ৰত আপোনালোকে এই যিটো চল্লিছ আছে ইডুকেশ্যনত প্ৰথম পৰ্যায়ৰ যিটো এক্সাম দিছিল আপোনালোকে চল্লিছটো লোৱা হ'ব পিছত যি আপোনালোকে হায়েষ্ট পাইছে পোচলিছ ইংৰাজীত আপোনালোকে এইটো লোৱা হ'ব আপোনালোকক নতুন মাৰ্কশ্বিট দিয়া হ'ব নতুন চাৰ্টিফিকেট দিয়া হ'ব সকলোখিনি আপোনাক নতুনকৈ দিয়া হ'ব এই মাৰ্ক শ্বীট চাৰ্টিফিকেটৰ বাবে আপোনালোকে এক্সট্ৰাকৈ আপোনালোকে ফিজ দিব লাগিব তো আশা কৰোঁ আপোনালোকে এতিয়া নিশ্চয় বুজি পাইছে সম্পূৰ্ণ যি আছে কনফিউজ আছিল আপোনালোকে নিশ্চয় স্পষ্টকৈ বুজিবলৈ পাইছে ত' ফ্ৰেণ্ড যদি ভিডিঅ'টো ভাল লাগিছে অৱশ্যে ভিডিঅ' এটা লাইক কৰিব আপোনাৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি জনাবলৈ নাপাৰিব চেনেলটো যদি আপুনি নতুনকৈ আহিছে অৱশ্যে ছাবস্ক্ৰাইব কৰিব আৰু কাগজত যদি বেলাইকন সেইটো প্ৰেছ কৰি দিবলৈ নাপাৰিব সেইটো প্ৰেছ কৰি দিলে এনেকুৱা ধৰণৰ ভিডিঅ' মই যদি আপলোড কৰিম তাৰ ন'টিফিকেশ্যনসকল আগতে আপুনি পাই যাব আৰু আপোনাৰ যদি কিবা জানিব লগা আছে কিবা বুজি পোৱা নাই ত' কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব